আৰু কিমান মানে তোমাৰ বউটো নাহাই নাই কি কয় মোৰ বউ নহয় না মোৰ জিএফে মোক চম্ভালি কথা কবি কি বকি থাকা চলি মুখৰ পৰা ভুলত ওলাই গ'ল ইমান খং কৰিব নালাগে দিয়ক ৰাজু ৰাজু আহি গ'ল যা তই তো ঘৰত যা বা ইমান সময় মোৰ লগতে আছিল এতিয়া বউ হাল্লা কৰিলে মোক খেদি দিবি ঠিক আছে মনত থাকিব যা মনত ৰাখবা লাগে একো নাই যা এতিয়া নাযাও এই জাগাটো মোৰ খোলা নহয় মই ইয়াতে থাকিম ক'তো নাযাও মানে তোৰ পুৰা নহয় তই এতিয়া থাকবি একো বুজা নাই মানে এই জাগাটো মোৰ খোলা নহয় তোমাৰ দেউতাৰ নহয় তোমাৰ দেউতাক মই খোলা বুলি মাতো না সেইকাৰণে এইটো জাগা তোমাৰ দেউতাৰ নহয় কি কৈছা মোৰ দেউতাক ধৰি তাৰ কথা কৈছা ডাইৰেক্ট লাজ লগা নাই তোৰ এলা দুদা মই ডাইৰেক্ট কোৱা নাই মিছা কথা নকব মই ইনডাইৰেক্টলি কৈছো আপোনাৰ দেউতাক কোৱা নাই মই ডাইৰেক্টলি মোৰ খোলা বুলি কৈছো তোমালোকে এতিয়া কি মোৰ কথা শুনিবা নে কাজিয়া কৰিবা তুমি আছা এই পাহৰি গৈছিলো এই ল'ৰাটো বস্ত বদমাছ কোৱা কৈছো যে আমি যে কালি পূজাত ঘূৰিলো আমাৰ দেউতাই দেখা পাইছি এতিয়া তোমাক আমাৰ ঘৰত নাচি তোমাক লগ কৰিব দিছি ঘৰত যাই পেলাই কৈছা কি তোমাক নাচি না পিছে বেছি মাৰা নাইতো নাই মোক মাৰা নাই তোমাক যাবা দিছি মোক কিয় মাৰিব এইটোৱে ডাঙৰ মানুহৰ প্ৰব্লেম নিজৰ জীয়েকক একো নুসুধেও নাম দেও বেলেগৰ চলিক মাতি নি ফালে ঘৰত পিটাব ধুমকে ঠিকেই হৈছে যোৱা এতিয়া মজাটো পাবা পালন পাতা দিছো না ধন্যবাদ হয়তো বেছিকৈ লগাই দিয়াৰ বাবে তোৰো আহিব কেতিয়াবা এদিন বলা এতিয়া যাওঁ ৰ'বা বেছিকৈ মাৰিব নেকি তোমাৰ দেউতাৰে ধনী মানুহ নেকি বহুত আমাৰ দেউতাইতো চহৰৰ চবতকৈ ধনী মানুহ তুমি দেখোন জানি পেলাই মোক ভাল পাইছিলা এতিয়া নাজানো ভাল জুৰিলা যে মজা শিবু তই মোৰ বহুত ভাল বন্ধু তই মোক সৰু কালৰ নহ'লেও ডাঙৰ কালৰ বন্ধু ডাঙৰটো নহয় তুমি কেনে এই যেতিয়া বউ হেল তেতিয়া মোক খেদি দি তই বিপদত পড়লি বন্ধু বুলি তই তো বল না তোক লাৰু খুৱাম মোক কিবা ইমান বুলি ভাবতা নেকি মই লালু লগতে গুচি যাম বুলি মজা আজি গম পাবা ধুলাই দিব শুনছা না সি বোলে নাযায় সি নেগলি নাই দা তাক মতা নাই নহয় দেউতাই তোমাক হে মাতছি তুমি বোলা কিয় যে মই কালি পূজাত ঘূৰিব গেলো কোনি জানে মই গেলি মোক মাৰব ন তই গেলি তোক তো অলপ মাৰব আৰু তই যদি নাযা তোৰ গল কাটি ফেলাম মই মায়ো দেউতাক ডকাইত দিয়ে তুমি ৰাখি লালু দা তুমি নেগলিও তোমাক গেটি বিলি উঠাই লৈ যাব ইমান ধনী মানুহ গম পাইতো না ঠিক আছে লালু দা মই ইহঁতৰ ঘৰত যাওঁ শিবু এনে নকৰবি বল মোৰ লগত নহ'লে মই মোক মাৰি ফেলব ঠিক আছে দাম কিছু মনত ৰাখিবা মই তোমাৰ একমাত্ৰ বন্ধু বিপদৰ সময়ত কাষত আৰু কোনো থকা নাই হ'ব দে মনত ৰাখিম যেতিয়া কালি নমৰিব তেতিয়া কালি মনত ৰাখিম তোৰ কথা বলা ঠিক আছে বলা দেউতা এইটো ৰাজু তুমি রাজু তেতিয়াহ'লে মা দেউতাই দেখোন ৰাজু বুলি কয় ডিটেইলছ নাজানো আৰু বাহ বহুত ডাঙৰ কথা জানা দেই ঠিক আছে এতিয়া তই অলপমান ভিতৰত যা এই ৰাজুৰ লগত মোৰ অলপমান পাৰ্চনেল কথা আছে ঠিক আছে দেউতা তোমাৰ লগত বেছি কথা কৈ লাভ নাই মেইন কথাটো হ'ল তুমি মোৰ ছোৱালীক এৰি দিয়া তাৰ বিনিময়ত যিমান টকা লাগে মই দিম আপুনি মোৰ ভাল পোৱা কিনা খুঁজছি আপোনাৰ ইমান টকাৰ বাহাদুৰি ইমান টকাৰ গৰম না বল শিবু খেল 5 লাখ টকা দিব লাষ্ট তোমাৰ দৰে ল'ৰা কিমান দূৰলৈ যাব পাৰে মোৰ জানা আছে এই এখন ভৰি থৈছোঁ মোৰ ভুল হৈ গ'ল দিয়ক ইমান নালাগে দিয়ক মোক 1 লাখ টকা দিলে হ'ব 1 লাখ দিলে হ'ব একদম হাতে ভৰি থৈছোঁ নালগে দিয়ক না এতিয়া ইয়াৰ পৰা ওলাই যাওঁ নহ'লে লাঠি মাৰি ওলাই দিওঁ ওলো মোৰ ছোৱালীৰ ভাল পাবা পাইছা তহঁতৰ দৰে ল'ৰা মোৰ জানা আছে পইচা দি ভাল পোৱা বিক্ৰী কৰবা মই তো পৰীক্ষা কৰি আছিলোঁ তই ঠিকেই কৈছা ভাল পোৱা বিক্ৰী নহয় টকাত
ভাল অন্তৰৰ পৰা পাব লাগে। তোৰ দৰে চলি ভাল পাই মোৰ ছোৱালীৰ জীৱনটো বৰবাদ হৈ গেলা হয়। সেইকাৰণে মই পৰীক্ষা কৰি চাইছো। এই মদা লাডু আপোনাৰ বহুত লোভ দিয়ক মই দাৱৰি পেলা আপোনাৰ লগত আৰু জীৱনতো লগ নহওঁ।